that you had called me. Realized it was the afternoon, I'm still sleeping off the party. The party from the night before, the summer heat had us down at the shore. I told you that you meant to me, hoping that one day I'd be your everything. Hello guys, welcome to my YouTube channel Technical Gaoliya. আজি এই ভিডিওটো সহায়ত আপোনালোকৰ মাজলৈ লৈ আহিছো আকৰ্ষণীয় ব্লুটুথ ইয়াৰফোন realme buds Q unboxing and review. তো বলক বেছি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো. Let's go. প্ৰথমতে আপোনালোকে চাব পাৰিছে এইটো realme buds Q বাকচ যিটো নেকি realme ৰ অফিচিয়েল কালাৰ yellow ৰে আহিছে বাকচত প্ৰডাক্টৰ কালাৰ যদিও ব্ল্যাক দেখুৱা হৈছে কিন্তু মই অৰ্ডাৰ কৰিছিলো হোৱাইট কালাৰৰ ইয়াৰফোন হে নিশ্চয়কৈ হোৱাইট কালাৰ আহিছে নাও গাইস এতিয়া বাকচৰ পিছফালে যদি চাও তেনেহলে ইয়াত ইয়াৰফোনটোৰ কিছুমান স্পেসিফিকেশন দিয়া আছে ইউ ক্যান সি গাইস ইয়াত ইয়াৰফোনটোৰ প্ৰাইস দিয়া আছে 2499 rupees কিন্তু এই প্ৰডাক্টটোৰ বৰ্তমান বজাৰ মূল্য 2000 rupees বাট যদি আপুনি অফাৰত সময়ত কিনে তেনেহলে আৰু কম মূল্যত পাব পাৰে like 1700 rupees এনেকুৱা পাই যাব সো বন্ধু-বান্ধৱীসকল এতিয়া আমি বাকচটো খুলি চাম তো এতিয়া আমি বাকচটো খুলি চাও বাকচটো খোলাৰ পিছত এতিয়া আপোনালোকে চাব পাৰিছে realme ব্ৰ্যান্ডিংৰ হৈতে realme buds Q প্ৰডাক্টটো আপোনালোকে চাব পাৰিছে দেন গাইস প্ৰডাক্টটো আমি অকনমান সময়ৰ বাবে সাইডত ৰাখিম আৰু বাকচটোৰ ভিতৰত আৰু কি আছে চাম সো আপোনালোকে চাব পাৰিব বাকচৰ ভিতৰত এয়া আপোনালোকে চাব পাৰিছে ইউজাৰ মেনুৱেল প্লাস ওয়াৰেন্টি কাৰ্ড তাৰ পিছত আপোনালোকে চাব পাৰিব USB চাৰ্জিং কেবল আৰু যেটি নেকি realme অফিচিয়েল কালাৰ yellow ব্ৰ্যান্ডিং এৰে আহিছে তাৰ পিছত আপোনালোকে চাব পাৰিব কানৰ সাইজ অনুযায়ী দুজৰ এক্সট্ৰা এয়াৰ টিপস সো গাইস এতিয়া এইবোৰ বস্তু এক সাইডত ৰাখিম এতিয়া আমি মেইন প্ৰডাক্ট realme buds Q ইয়াৰফোনটো চাম প্ৰথমতে ইয়া আপোনালোকে চাব পাৰিছে এইটো হল চাৰ্জিং বক্স ইয়াৰ ভিতৰত হে ইয়াৰফোন দুটা আছে Charging box to plastic materials or hoy, but quality is good and building quality is very satisfied. Aru box to comfortable plastic hoy, ekdom comfortable. Charging box to jetia hatot loa hoy, tetia prothomote সন্মুখত realme branding or দেখা পাবো আপোনালোকে চাব পাৰিছে তাৰ পিছত ঠিক তলৰ ফালে যদি লক্ষ্য কৰে আপোনালোকে দেখুৱাম ঠিক তলৰ ফালে যদি লক্ষ্য কৰে এটা LED লাইটৰ ব্যৱস্থা আছে যেটো নেকি চাৰ্জিং বক্সটো চাৰ্জ দিয়াৰ সময়ত ইউজ হয় নাও গাইস পিছফালে যদি লক্ষ্য কৰো চাৰ্জিং পইণ্টৰ ব্যৱস্থা আছে এতিয়া আমি চাৰ্জিং কেছটো খুলি চাম কেছটো খোলাৰ পিছত আপোনালোকে চাব পাৰিব দুটা ইয়াৰফোন আছে ইয়াতে আপোনালোকে চাব পাৰিছে আপোনালোকে চাবই পাৰিছে দুটা ইয়াৰবাডছ খুবেই মৰম লগা আৰু খুবেই ওজন কম আপোনালোকক দেখুৱাইছো বক্সটো চাৰিওফালে কেনেকুৱা দেখা যায় খুবেই ভাল লাগিছে মোৰ ইয়াৰবাডছটো ডিজাইনিং কোৱালিটি টো ভাল লাগিছে মিনিমাম একদম স্যাটিসফাই ঠিক ঠাক এন্ড দুটা আপোনালোকে চাব পাৰিছে ইয়াৰবাডছ আৰ ব্ৰ্যান্ডিং মানে realme ব্ৰ্যান্ডিং আপোনালোকে চাব পাৰিছে হাতত লৈছো খুবেই পোৰ্টেবল একদম আৰু এন্ড ওজন বহুতই কম দুটা আৰু আপোনালোকে চাব পাৰিছে আপোনালোকক দেখুৱাইছো এইটো হল realme buds Q ইয়াৰবাডছ আর লিখা আছে আর ব্র্যান্ডিং আপোনালোকে চাব পাৰিছে আর যেটো লেখা আছে সেইখিনি এৰিয়া ফুলি টাচ কন্ট্ৰোল হয় যেটো হয় আপুনি টাচ কৰি ইয়াৰফোনটো কন্ট্ৰোল কৰিব পাৰিব তো আপোনালোকে নিশ্চয়কৈ দেখা পাইছে যেটোখিনি ঠাইত আর লিখা আছে সেই আর খিনি ফুলি টাচ কন্ট্ৰোল স্ক্ৰিন টাচ তাতে আপোনালোকে যদি টাচ কৰে তেনেহলে আপোনালোকে ইয়াৰফোনটো ফুলি কন্ট্ৰোল কৰিব পাৰিব বহুত ধৰণৰ ফিচাৰ্স আছে তাতে আপোনালোকে চাব পাৰিছে তাৰ পিছত আপোনালোকে চাব পাৰিছে ইয়াৰফোনটোৰ বিল্ডিং কোৱালিটি বহুতই ভাল লাগিছে স্মুথ আৰু আপোনালোকে ইয়াত চাব পাৰিছে দুটা চাৰ্জিং কন্ট্ৰেক্ট আছে আপোনালোকে চাব পাৰিছে আৰু যেটো হয় ইয়াৰফোনটো চাৰ্জিং বক্সটোৰ পৰা চাৰ্জ লয় আপোনালোকে চাব পাৰিছে দুটা চাৰ্জিং ইনলেট আছে নাও গাইস এতিয়া আমি আলোচনা কৰিম ইয়াৰফোনটোৰ কিছু স্পেসিফিকেশনৰ বিষয়ে প্ৰথমতে আপোনালোকক জনাইছো প্ৰডাক্টৰ নাম হল realme buds Q Price যদি কয় আপোনালোকে এটো price to হল 2000 rupees Indian rupees 2000 and single battery life যদি কয় single battery life ইয়াৰ 4 hour 4 ঘন্টা যদি আপুনি কন্টিনিউয়াসলি মিউজিক শুনি থাকে 4 ঘন্টা লৈকে আপোনালোকে
ইউজ কৰিব পাৰিব চাৰ্জিং বক্সটোৰ বেটাৰী লাইফটো যদি কওঁ চাৰ্জিং বক্সটোৰ বেটাৰী লাইফ হ'ল আপোনাৰ 20 ঘণ্টা 20 আৱাৰ্ছ আপোনালোকে এবাৰ চাৰ্জ কৰিলে 20 ঘণ্টালৈ চলাব পাৰিব চাৰ্জিং বক্সটোৰ এতিয়া বেছিভাগে জানিব বিচাৰিব চাৰ্জিং টাইম আচলতে কিমান ঘণ্টা চাৰ্জিং বক্সটো চাৰ্জ কৰিব লাগিব ইয়াৰফোনটো 2 আৱাৰ আচলতে 2 ঘণ্টা চাৰ্জ কৰিব পাৰিব তো এতিয়া বহুতেই জানিব বিচাৰিব ইয়াৰফোনটোৰ ব্লুটুথ ভাৰ্চন কিমান ইয়াৰফোনটোৰ ব্লুটুথ ভাৰ্চন 5.0 দেন কমিউনিকেশ্যন ডিষ্টেঞ্চটো যদি জানিব বিচাৰে তেনেহ'লে কমিউনিকেশ্যন ডিষ্টেঞ্চটো 10 মিটাৰ্ছ আউট অফ 10 মিটাৰ্ছ ভিতৰত থাকিব প্ৰডাক্টটোৰ বেষ্ট কোৱালিটিৰ কথা যদি জনাওঁ তেনেহ'লে ইয়াৰফোনটো 10 mm বেছ বুষ্ট ড্ৰাইভাৰ আছে আৰু যিটো নেকি বহুতেই ভাল কোৱালিটি বেছ মই নিজে ইউজ কৰি আছোঁ আৰু বহুতেই ভাল কোৱালিটি বেছ দিয়ে দেন গাইজ এতিয়া আহোঁ কানেক্টিভিটিলৈ চ' গাইজ ৰিয়েলমি বাডছ কিউৰ কানেক্টিভিটিৰ পাৰফৰ্মেঞ্চ বহুতেই ভাল দেখিছোঁ যিটো নেকি ইনষ্টেণ্ট কানেকশ্যন হয় ডিভাইচৰ লগত দেন ৰিয়েলমি বাডছ কিউৰ আৰু এটা বহুতেই ভাল সুবিধা আছে ৰিয়েলমিৰ এপ্লিকেশ্যন ৰিয়েলমি লিংক এপছ যিটোৰ লগত কানেকশ্যন কৰিব পাৰিব এই ইয়াৰফোন আৰু যিটোৰ সহায়ত আপুনি খুব সহজে ইয়াৰফোনটো কণ্ট্ৰল কৰিব পাৰিব আপোনাৰ মোবাইল ফোনৰ সহায়ত মনত ৰাখিব গাইজ আণ্ডাৰ 2000ৰ এয়াৰবাডছত এনেকুৱা ফেচিলিটিজ আন কোনো এয়াৰবাডছে দিব পৰা নাই এতিয়ালৈকে আৰু যিটো নেকি কেৱল ৰিয়েলমি বাডছ কিউ দিব পাৰিছে খুবেই ভাল খুবেই প্লাছ পইণ্ট আৰু যিটো নেকি ৰিয়েলমিৰ বাবে মই আকৌ এবাৰ কৈছোঁ খুবেই প্লাছ পইণ্ট আৰু এটা কথা জনাবলৈ পাহৰিলোঁ ৰিয়েলমি বাডছ কিউত আন এটা ফেচিলিটিছ আছে যিটো 119 mAh ছুপাৰ ল' লিটেঞ্চি আপোনালোকে নিশ্চয়কৈ গম পায় যিসকলে গেম খেলে গেমিঙৰ কাৰণে খুবেই ভাল যিসকলে গেম খেলে সেইসকলৰ বাবে ৰিয়েলমি বাডছ কিউ বেষ্ট হ'ব নাও গাইজ মোৰ নিজৰ অপিনিয়নটো আপোনালোকক জনাম আচলতে ৰিয়েলমি বাডছ কিউ কেনেকুৱা লাগিছে ৰিয়েলমি বাডছ কিউ ইয়াৰফোন বহুতেই ভাল লাগিছে 2000 ৰুপিছত মই ইউজ কৰি বহুতেই ভাল পাইছোঁ ইয়াৰ বেষ্ট কোৱালিটি এণ্ড চাৰ্জিং পাৰফৰ্মেঞ্চ বহুতেই ভাল পাইছোঁ চ' গাইজ মই ছাজেষ্ট কৰিছোঁ যিসকলে আণ্ডাৰ 2000ৰ ভিতৰত ৱায়াৰলেছ ইয়াৰফোন কিনিব বিচাৰিছে তেনেহ'লে ৰিয়েলমি বাডছ কিউ কিনক চ' গাইজ এইটোৱে আছিল ৰিয়েলমি বাডছ কিউৰ আনবক্সিং এণ্ড ৰিভিউ ভিডিঅ'টো চাই কেনে পালে নিশ্চয়কৈ কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব এণ্ড গাইজ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাষতে থকা বেল আইকন বটনটো অল কৰি দিব এণ্ড থেংকছ ফৰ ৱাচিং থেংক ইউ বাই বাই